Hey guys, welcome back to our YouTube channel Uncommon Bloggers. So guys, আজি আমি ইউনিভাৰ্চিটি যাবলৈ ওলাইছোঁ মানে অলপ কিবা ফৰ্ম ফিলআপৰ কাম আছে মানে যেহেতু এক্সাম আহি আছে চ' সেই ফৰ্ম ফিলআপখন কৰিবলৈ যাওঁ আৰু যদি পাৰোঁ তেতিয়াহ'লে মানে আপোনালোকৰ বহুতৰে কমেণ্ট আহি আছে যে ইউনিভাৰ্চিটিখন দেখুৱাওক কিবা কৰক মানে আজি বহুত কাম আছে যদি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব আপোনালোকে আমাৰ লগত এতিয়া গা পা ধুই আহিলোঁ আৰু এতিয়া ব্ৰেকফাষ্ট কৰিব ওলাইছোঁ চ' হিৰক ব্ৰেকফাষ্টত কি আছে আলু বিলাহী জোল আৰু ভাত ব্ৰেকফাষ্টত আছে যে আলু বিলাহী জোল আৰু ভাত চ' ব্ৰেকফাষ্টটো কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ গাইজ ব্ৰেকফাষ্ট কৰা হৈ গ'ল এতিয়া ৰেডি হওঁ মানে ইউনিফৰ্মযোৰ পিন্ধি লওঁ চাই থাকক ত' গাইজ হৈ গ'লোঁ ৰেডি ত' গাইজ এতিয়া যাবলৈ ওলাইছোঁ মানে এতিয়া যাওঁ আৰু চাওঁ আজি কলেজত কি হয় যিহেতু বহুত দিনৰ মূৰত কলেজ খুলিলে চ' ক্লাছ এটামান কৰিব পাৰোঁ আৰু যিহেতু এইবাৰ নতুন এডমিশ্যন হৈছে চ' জুনিয়ৰ্ছবোৰৰ লগতো আপোনালোকক যদি পাৰোঁ জুনিয়ৰ্ছবোৰক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ক্লাছ কৰিব পাৰিলেতো কৰিমেই আৰু তাৰোপৰি মানে ফৰ্ম ফিলআপ আগতে হৈ গ'ল আজি ফৰ্মখন জমা দিব যাম 25 তাৰিখৰ পৰা এক্সাম আছে চ' চাই থাকক এতিয়া যাব গাইজ আমি ওলালোঁ যাবলৈ ই বোলে যাব গাইজ চাইকেলত হিৰক আহি থাকোঁতে চাইকেলত ধনী মানুহ আপোনালোকে বাইকত যায় ধনী কি তোৰ এই ইমান দামী চাইকেল তই ধনী মানুহ বাইকত যায় ধনী মানুহ হৈছে দে চ' গাইজ যাব চাইকেলত মই মানে এটা ফ্ৰেণ্ডৰ লগত যাম বাইকত চাই থাকক লগ পাই আছোঁ পূৰা ইউনিভাৰ্চিটি গেটত গেট কাই মাৰিব গেটখনো মাৰিব নোৱাৰি এইখন এখন কলেজ তো হিৰক যা ইউনিভাৰ্চিটিত লগ পাম বাই তো মই এই তাৰ লগত যাম এই ৰাস্তাত বাইকত তাৰ আগতে এইখন দোকানৰ পৰা কিবা এটা কিনি লওঁ চেণ্টাৰ ফ্ৰেছ খাই তাৰ মুখখন চাওক বাৰ মুখখন চাওক তো গাইজ ইয়াৰ লগত যাম হাই আপচ তো বল যাই থাক ভাল কথা কৈছা কি তো চাইকেলখন চলাই যা আৰু বাইকখন আমি দুটা লৈ যাম ভাল কথা বাইকৰ মালিকে চাইকেল চলাব লৈ যাম তই আহি থাক আমি যাওঁ বাই বাই চাই থাকক ইউনিভাৰ্চিটি যাই লগ আহি থাক जिंदगी गम न दे ए जिंदगी ना जला हाथों को यूं छूने दे कोई खुशी किस्मत में ইয়াত অলপ ৰখিলোঁ মানে এইটো হিৰক মানে অলপ ডকুমেণ্ট ফটো তো গাইজ পাই গ'লোঁ ইউনিভাৰ্চিটি এইখন ইয়াত থিয়েটাৰো চলি আছে গাইজ ৰাজমুকুট থিয়েটাৰ চাম বুলি ভাবিছিলোঁ চাওঁ ৰ'বচোন এক্সামো আহি আছে যদি চাওঁ দেখুৱাব তো এইখন সত্যদেৱীত এণ্ট্ৰি কৰি দিলোঁ ইয়াৰ গাৰ্ড আমাৰ ডিপাৰ্টমেণ্ট হিৰক ক'ত যা ইয়াত পাছ ইয়াত পাছ চব ফৰ্ম ফিল আপ কৰিব আছোঁ ত' গাইজ এতিয়া মানে ফৰ্ম ফিল আপৰ তাতে মানে বহুত ভিৰ হৈছে বহুত মানে নিউজো অলপ দেৰিকৈ কৰিম বুলি ভাবিলোঁ এতিয়া অলপ মানে কি ডিপাৰ্টমেণ্টত যাওঁ অলপ ৰেষ্ট লওঁ ত' চাই থাকক ল'ব নোহোৱাকৈ বাইক ল'লে কি হ'ব তোৰ ষ্টাৰ নিউজ হৈ এনেই যাব দে হ'ব দে মই দিম দে তোক তাক কি হাল্লা কৰিছ আৰু এখন আৰু এখন বহুত ভিৰ ইমান ৰ'দ ইমান গৰম মানে
থাকিব পৰা চ' য'ত ক'ত আছে চাওঁ ভিডিঅ' তাত যাই আছোঁ দে ৰাখোঁ দে পাছত কথা পাতিম গাইজ তেতিয়া মানে ফটো ষ্টেট নহ'ল এতিয়া অলপ মানে ফটো ষ্টপ কৰিব যাওঁ অলপ প্ৰিণ্ট আউট কৰি ল'ব যাওঁ হা আজি মানুহ চাওক দোকানত পুৰা বেয়া লুটিব আজি কিমান হ'ল মানে আহি ৰক আজি বেয়া লুটিব দোকান গেলাই চব দোকানে ফুল চাই থাকক আমি ফটো ষ্টেটটো কৰি লওঁ অলপ মানে ভিৰ কমিছে ইয়াত কিবা এটা প্ৰব্লেম হৈছিল প্ৰব্লেমটো চল্ভ কৰিলোঁ এতিয়া বৰ্তমান জমা দিম ফৰ্মখন তো বহুত গৰম লাগিছে বহুত কষ্ট হৈছে কিবা কবি তাপছ এইটো মোবাইলতে ব্যস্ত আৰু মই বহুত অশান্তি পাইছোঁ মাথা গৰম হৈ আছে অশান্তি পাই আছা কিয় তোমাৰ প্ৰব্লেম চলিছে এতিয়া ৰুমত যাই ভাত বনাব লাগিব আৰু অলপ বজাৰ কৰিব আছোঁ বজাৰখিনি কৰিব আৰু ইমান ৰ'দ মানে ইমান ভিৰ আছিল এতিয়া অলপ ভিৰ কমিলে ফাইনেলি সকলো কাম হৈ গ'ল মানে কি এটা প্ৰব্লেম হৈ গৈছিল বিৰাট ডাঙৰ টেনশ্যন এতিয়া চব প্ৰব্লেমটো চল্ভ হৈ গ'ল এতিয়া মানে টেনশ্যন নাই এতিয়া কি কৰোঁ অলপ বজাৰ কৰিব আছে সেইখিনি কৰি ৰুমত যাই আছোঁ আপোনালোকৰ চাইডত তাপছ কিবা কওঁ কি তোৰ দেখি থাকা এই ৰখ যাই আছোঁ দে বল বহুত গৰম লাগছে A few moments later. জুচ পইণ্টত আছোঁ আমাৰ ব্যস্ত আছে তাৰ কামত এফালে আমাৰ ভিডিঅ' ডেভেলপ যিটো ইণ্ট্ৰডাকশ্যন হৈছিল এফালে আমাৰ সৰু ভণ্টি তুমি মোক ফোন কৰি কিনে সেই কৰিছিলা না প্লেন কৰিছিলা তুমি আৰু এখন পাঁচশালত যে জুচ পইণ্ট আপোনালোকে আহিব খাব বহুত ভাল হয় আৰু এইটো লেমন জুচ অৰ্ডাৰ দিছোঁ খাওঁ এতিয়া জুচ পইণ্টত বহি আছোঁ খালোঁ এইটো পায়লিৰা আমি চেম নলবেইৰা হয় এও নলবেইৰা মানে কওঁ এইটো কাৰ্বি আৰু আমাৰ ৰুমমেট এটা জুনিয়ৰ যে কৈছিলোঁ চিনাকি কৰাই দিম বুলি এইটো হাই কওঁ দেৱৰাজ আৰু এইটো কৃষ্ণা হাই খোৱাৰ টাইমতো পঢ়ি আছে কিমান পঢ়ে এইটো আপি চ' গাইজ এইখন হ'ল মানে জুচ পইণ্ট পাঠশালাত আছে বা ইয়াত কি পায় বিভিন্ন ধৰণৰ পাই বহুত টেষ্টি হয় যদি মোৰ ছাবস্ক্ৰাইবাৰসকলে আহিব যে আপুনি অলপ ডিছকাউণ্ট দিব নিশ্চয় সকলোৱে আহিব এইখন মেনু চাওক বিভিন্ন ধৰণৰ যি লাগে তেনে বহুত টেষ্টি হয় আপোনালোকে আহিব অলপ ডিছকাউণ্টো পাব মোৰ নামটো কৈ দিলে হ'ল পঢ়ি আছে দে পঢ়াত ব্যস্ত ই গেম খেলি আছে কিবা কি কৰি আছে নাজানো কি আমিতো নলবেইৰা চব বেলেগ বেলেগ গাইছে এইটো কাৰ্বি তোল দে তও কিবা এটা কওঁ মই বৰ্তমান একো নকওঁ মই মুডত নাই তোৰ সেইটোৱে মুডত নাই মাহী বোলে হিৰকৰ মই এটাই কওঁ এতিয়া একো ক'বলৈ নাই হৈছে দে তই আকৌ ক'ব নাই সবেই চাব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তো গাইজ কৰিব আপোনাৰ ৰিকুৱেষ্ট চ' গাইজ কেইবিধমান বস্তু লৈ ল'লোঁ এতিয়া আৰু এটা বস্তু ল'ব আছোঁ সেইটো হ'ল বেলনা ইহঁতে বেলনাটো লৈ ল'ব যা তহঁতে বেলনাটো লৈ থাক মই ৰুমত যাই থাকোঁ বাই সিহঁতক দিলোঁ পঠাই সিহঁতে মানে অলপ বজাৰ কৰিব আছে সেইখিনি বজাৰ কৰি যাই আছে আমি দুটাই যাওঁ ডাইৰেক্ট ৰুম মানে ঘূৰোঁ বহুত গৰম লাগিছে এতিয়া মানে ৰুমত যাই ডাইৰেক্ট গা চা ধুই ফ্ৰেছ হৈ লওঁ তো আপোনালোকে চাই যাব जिंदगी गम न दे ए जिंदगी ना जला हाथों को यूं छूने दे कोई खुशी किस्मत ने यूं छोड़ा এয়া ৰুমৰ ফ্ৰণ্ট
চ' তাপছে থলা তাপছত দিলোঁ বাই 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 আৰু সন্ধিয়াত লগ পাম অঁ আৰু সন্ধিয়া লগ পাই আছোঁ আহি আছোঁ মই তো যাবি দে তো গাইজ এতিয়া হিৰকতো আহিছে চাবিটো লৈ আনিলোঁ মই এতিয়া ওপৰত যাওঁ চাওঁ তো পাই গ'লোঁ ৰুম কলিং বেলটো একবাৰ বজাই দিওঁ ৰ'ব তো গাইজ এতিয়া মই গা ধুই অলপ ফ্ৰেছ হৈ লওঁ তাৰপিছত সিহঁতো আহা তাৰপিছত লগ পাই আছোঁ ঠিক A few moments later. তো গাইজ ফাইনেলি গা পা ধুই ফ্ৰেছ হৈ ল'লোঁ এতিয়া মানে যিহেতু অলপ দেৰি হ'ল মানে কি কৰোঁ এতিয়া ভাত বনাব লাগিব তো ভাতখিনি বনাব যাওঁ কিবা কৰি আছে চাওঁ ই খেলি আছে গেম তাৰপিছত হিৰক বা ক'ত আছে তো ইয়াত ভাত বনাই আছোঁ আমি এই ভাত আৰু ইয়াত কণী আৰু আলু কিজানি কণী আৰু আলু পিটিকা দালি ভাত এইয়ে কিজানি কাৰণ আজি মানে দেৰি হ'ল চ' সিমান যিহেতু কলেজ আছিল মানে সিমান সেই টাইম নাপালোঁ চ' এনেকৈ খাম আৰু কিবা তো চাওঁ ভাতখিনি বনাওঁ ভাত চাত বনাই আৰু লগ পাই আছোঁ তো চাই ভাত হৈ গ'ল এতিয়া আমি ভাত খাব বহিছোঁ আঞ্জা হ'ল এয়া কি আলু বিলাহী পিটিকা দালি আৰু নেমু আমি প্ৰথমে আমি দুটা খাই লওঁ আৰু তাৰপিছত সিহঁতে খাব বোলে চ' আজি গধূলি এটা প্লেন আছে যে আমি থিয়েটাৰ চাব যাম এইখিনি তো এতিয়া ভাতটো খাই অলপ ৰেষ্ট লৈ লওঁ তাৰপিছত যাম থিয়েটাৰ চাবলৈ One eternity later. তো গাইজ এতিয়া আমি মানে যাই আছোঁ থিয়েটাৰ চাবলৈ এক্সাম আছে তথাপিতো এক্সামৰ কথাটো পাহৰি অলপ মানে এনে মনোৰঞ্জনৰ কাৰণে থিয়েটাৰ চাব যাই আছোঁ থিয়েটাৰ ৰাজমুকুট থিয়েটাৰ আমি দুটা আৰু আমাৰ লগত দুজন আছে সিহঁতে তাতে আছে মানে সিহঁতকো দেখুৱাই আছোঁ থিয়েটাৰখনৰ নাম কিবা গম নাপাওঁ কিন্তু মানে কি থিয়েটাৰখনৰ নাম জানো ৰাজমুকুট কিন্তু নাটকখনৰ নাম নাজানো আৰু তাত যাই গম পাম চ' তাত যাই লগ পাই আছোঁ আপোনালোকে চাই থাকক আহি পালোঁ মানে আমাৰ অলপ দেৰি হ'ল আৰম্ভ হৈছে যাওঁতে এইখন থিয়েটাৰ তো গাইজ থিয়েটাৰখন দেখুৱাটোতো সম্ভৱ নহয় তো এটা গানকে উপভোগ কৰক বিৰিখৰ বিৰিণা মানে চালোঁ থিয়েটাৰখনৰ নাটকখনৰ নাম আছিল বিৰিখৰ বিৰিণা গতিকে প্ৰথমখিনি অলপমান সিমান ভাল লগা নাই শেষৰখিনি অলপ ভাল লাগিছে তো বেয়া হোৱা নাই চাব পাৰে আপোনালোকে ৰাজমুকুট থিয়েটাৰৰ বিৰিখৰ বিৰিণা এইখন বিৰিখৰ বিৰিণা এইখন যেতিয়া ৰুমত যাওঁ ৰুমত যাই তাত ভাত বনাই ভাত খোৱা লাগিব তো এই ব'ল তো গাইজ ফাইনেলি ৰুম আহি পালোঁ আমি তো গাইজ এতিয়া আহিলোঁ মানে বহুত দেৰি হ'ল ভাগৰ লাগিল এতিয়া ভাত চাত ৰান্ধোঁ তাৰপিছত খাম তো আপোনালোকে চাই লওঁ এতিয়া মানে ভাত ৰান্ধোঁ অলপ বাচন ধুব আছে এই বাচনখিনি ধুই ভাতখিনি ৰান্ধি লওঁ 2000 years later. আজি আঞ্জা আছে মাংস আৰু দালি তো খাই ৰওঁ তো আজিৰ ভিডিঅ'টো ইমানেই থেংক ইউ ছ' মাছ ফৰ ৱাচিং বাই